हेलो माय डियर स्टूडेंट, वेलकम बैक टू मैक्स फिजिक्स। भले आसने सकले आशा करूँ सकले भले आसा। आज भिडिओ स्टार्ट कर आगत तुम लोग गुड न्यूज आसे। गुड न्यूज तो आम जो यूट्यूब चेनेल एप एप्लिकेशन आई एप्लिकेशन तो प्ले स्टोर एवेलेबल होता तो तुम लोग प्ले स्टोर जा और एप्लिकेशन तो डाउनलोड कर ला। अच्छा बहुत हम करा ग्रुपरपा कर ग्रुप मैं अलरेडी एसप्त आगते कैसी जो प्ले स्टोर एवेलेबल अलरेडी 100+ डाउनलोड हो गई है। अच्छा एप तो डाउनलोड कर लाभ कि लाभ से जो तुम फर्स्ट ईयर पढ़ी आसा तैयार कम्प्लीट वीडियो नोट्स गोटेखिनि फ्री ऑफ कॉस्ट तक पाई जा पे नागे एक ना बुझी पासाने और जो सेकेंड ईयर स्टूडेंट हुआ तैयार तुम लोग पे लगे और पे करार कारण खाली एखिनिये नहय जे तुम्हारे वीडियो और नोट्स पाबा। इयात आमी डाउट सेशन पातिम, डाउट क्लियर करा हबो और लाइव क्लासर इयाते व्यवस्था करा हबो। बुझि पाइछने जिमान यूट्यूबर वीडियो आसे सेकेंड इयर ए गोटे वीडियो पर नोट्स तुमी एप्लिकेशनत एवेलेबल पाई जाबा। तो होनकाले जोआ एप्लिकेशन तो डाउनलोड करि लवा और आमी एक 15 दिन मान साम 15 दिन में किमान स्टूडेंट आमार हाथत आहे किमान स्टूडेंटे अप्लाई करे और तार ऊपर बेस करि आमी लाइव क्लास तो स्टार्ट करिम। बुझि पाइछने सप्ताह एदिन डाउट सेशन हबो कार की डाउट थाकिबो सप्ताह एदिन आमी डाउट सेशन तो क्लियर करिम हबने ठीक आछे। तो सकले प्ले स्टोर पर एप तो डाउनलोड करि लवा और ताते कॉन्टैक्ट नंबर निजर कॉन्टैक्ट नंबर नाम और कॉन्टैक्ट नंबर बहाय एप्लीकेशन तो इंस्टॉल कर हमने। अच्छा तो आम पढ़ी इलेक्ट्रोस्टेटिक्स चैप्टर नंबर 2 क्लास 12 फिजिक्स प्रथम पार्टर चैप्टर नंबर 2 आसिले कि चैप्टर 2 इलेक्ट्रोस्टेटिक पोटेंशियल और कैपेसिटेंस। तो आम कैपेसिटेंस ऊपर प्रॉब्लम कर तो तार आज आम दूटा प्रब्लेम चम दूधरण प्रब्लेम चम दूधरण प्रब्लेम चम तार एक धरण प्रब्लेम कब इनफाइनाइट सर्किट। इनफाइनाइट सर्किट थाकिले केनेके सॉल्व करे बुझि पाइछने तुम लोग इनफाइनाइट सर्किट सके देखा पाइसा माने एग्जाम तो आहे एनका टाइप इनफाइनाइट सर्किट और एटा होइसे वायर कनेक्ट सर्किट बुली कय ताते एक्सट्रा के तार लगवा थके बुझी पासाने। तो ये दुधरण सार्किट आम आज ये भिडिओ सल्व कर भिडिओ प्रब्लेम दो भिडिओ दो ना प्रब्लेम दुधरण ये प्रब्लेम खि तुम बोर्ड पाबा बुझी पासाने बोर्ड यार जो इनफाइनाइट सार्किट ये अहार चांसेस तो बेसि बुझी पासाने। तो भिडिओ लास्ट लेकिन चाबा बहुत इम्पर्टेन्ट है बस्तु तो। अच्छा तो फर्स्ट आम चाँ इनफाइनाइट सर्किट इनफाइनाइट सर्किट इनफाइनाइट सर्किट के नकुआ मैं यहाँ आकु इनफाइनाइट लेके गई से एटो आसे ए एटो आसे बी क्वेश्चन की कैसे इनफाइनाइट सर्किट क्वेश्चन की फाइंड द इक्विवेलेंट कैपेसिटेंस बिटवीन ए एंड बी ए और बी बिंदुर मजर समतुल्य रोध उलिया एने सर्किट सर्किट चाइसा सके तुम लोग आगत क्या क्वेश्चन पेपर ना तुम लोग मैं जानो क्वेश्चन बैंक तुम लोग बेसि फलो करा तक क्वेश्चन देखा पासा सके। अच्छा
ए और बी बिंदुर मजद समतुल्य धारकत्व उलिव क्वेश्चन तो उठा लिया हसे ना अच्छा सब सॉल्यूशन सबा এনেকুৱা চাৰ্কিটৰ চলিউশ্যন কৰাত মেইন দুটা ষ্টেপ আছে বুজি পাইছানে মেইন দুটা ষ্টেপ আছে প্ৰথমটো ষ্টেপ কি তুমি ধৰি লোৱা গোটেই বৰ্তনীটোৰ মানে কেপাচিটেঞ্চ এক্স গোটেই বৰ্তনীৰ কেপাচিটেঞ্চ এক্স বুলি ধৰি লোৱা লিখা চলিউশ্যন ধৰা হ'ল গোটেই বৰ্তনীৰ ধারকত্ব সমান সমান এক্স ফার্স্ট স্টেপ এইটো সেকেন্ড স্টেপ কি যে এই বর্তনীটোর ভিতর তুমি কি করা এই সার্কিটটোর ভিতর তুমি রিপিটিং ইউনিট বিচারি উলিওয়া রিপিটিং ইউনিট মানে কোনটো ইউনিট কোনটো গোট পুনরাবৃত্তি হৈ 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 এইটো চাৰ্কিট আগবাঢ়ি গৈছে চোৱা এনেকুৱা এইটো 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 বাৰে বাৰে ৰিপিট হৈছে চোৱাচোন এটা দুটা তিনিটা এনেকুৱা ৰিপিট হৈ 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 গৈছে তো ইয়াতে মই এটা এটা দি ইয়াতে এটা দিব পাৰিম এনেকৈ ৰিপিট হৈ গৈছে তো ছেকেণ্ড কামটো কি ছেকেণ্ড কামটো হৈছে যে পুনৰাবৃত্তি হৈ থকা গোট তুমি বিচাৰি উলিয়াব লাগিব এইটো ছেকেণ্ড কাম হ'ল তুমি বিচাৰি উলিয়াইছা লাষ্ট তোমাৰ কি কাম যে এই পুনৰাবৃত্তি হৈ থকা গোটৰ প্ৰথমটো গোট বাদ দি বাকীখিনিৰ ধাৰকত্ব কিমান হ'ব সেইটো ওলাব লাগিব বুজি পাইছেনে তো ইয়াতে আমি লিখিম সেইটো ধৰা হ'ল গোটেইখিনি বৰ্তনীৰ এক্স তো আমি কি কৰিম যিটো পুনৰাবৃত্তি হৈ আছে ইউনিটটো গোটটো সেইটো আমি এটা বাদ দিম ধৰা এইটো এইটো বাদ দি বাকীখিনি বাকীখিনি বাকী কোনখিনি আছে এইবিলাক ইয়াতে কিমান আছে কেপাচিটৰ ইনফাইনাইট অসীম আছে অসংখ্য আছে এই গোটেইবিলাকৰ ধাৰকত্ব কিমান আমি ধৰিছোঁ এক্স এতিয়া চোৱা প্ৰথমটো ইউনিট বাদ দি বাকীখিনিৰ কিমান হ'ব এইটোৱে মেইন লজিক এই কুৱেশ্যনটোৰ প্ৰথম গোটটো বাদ দি বাকীখিনিৰো কিমান কিমানে হ'ব ধাৰকত্ব এক্সেই হ'ব বাকীখিনিৰো কিমান হ'ব এক্স কিয় বাকীখিনিৰ এক্স হ'ব ধৰি লোৱা ইয়াতে এক লাখ এনেকুৱা কেপাচিটৰ আছে কিমান আছে এক লাখ তো মই কি কৰিছোঁ ফাৰ্ষ্টতে ধৰি লৈছোঁ এই গোটেই এক লাখৰ সমতুল্য ধাৰকত্ব এক্স ফাৰ্ষ্ট মই সেইটো ধৰি লৈছোঁ তাৰপিছত মই কি কৰিছোঁ দুটা বাদ দিছোঁ এনেকুৱা সেইটো দুটা বাদ দি বাকী বাকী যিমান আছে এক লাখতকৈ দুটা বাদ দি বাকী কিমান আছে সেই বাকী আটাইবোৰৰ ধাৰকত্ব কিমান হ'ব এক্সে হ'ব ন দুটা কমিলে আৰু কিমাননো কমিব এক লাখ টকাৰ ভিতৰত দুই টকা নাথাকিলে আৰু কি হ'ব বুজিছেনে তোমাৰ হাতত অসংখ্য টকা আছে দুই টকা নাই মানে তোমাৰ কিবা হ'ব অসীমৰ লগত দুই যোগ কৰা যি কথা বা কোনো বস্তু যোগ কৰা যি কথা বিয়োগ কৰা একেই কথা কোনো অসীমৰ কোনো পৰিৱৰ্তন নহয় বুজি পাইছানে ইনফাইনাইট প্লাছ এক্স ইজ ইকুৱেল টু ইনফাইনাইট ইনফাইনাইট মাইনাছ এক্স ইজ ইকুৱেল টু ইনফাইনাইট ইনফিনিটিৰ লগত যোগ কৰা বিয়োগ কৰা কোনো প্ৰব্লেম মানে ইয়াৰ চেঞ্জেছ নাহিব বুজি আছেনে তো আমি এই কথাখিনি ইয়াতে লিখি ল'ম এটাতো লিখিলোঁ গোটেইখিনিৰ কিমান এক্স তাৰপিছত লিখিম পুনৰাবৃত্তি হৈ থকা গোটৰ প্ৰথমটো গোট গোটৰ ধাৰকত্ব প্ৰথমটো গোটক বাদ দি বাকী ধাৰকবোৰৰ ধাৰকত্ব হ'ব এক্স
সেইটো লজিক যদি ধৰিব পাৰিছা তেতিয়াহ'লে আৰু টেনশ্যন নাই। আমি কি কৰিছোঁ, এ আৰু বিৰ মাজত যিমান আছে গোটেই মিলি এক্স, তাৰপিছত কি কৰিছোঁ এটাক বাদ দিছোঁ, এক ইউনিট বাদ দিছোঁ, বাকীখিনিৰো এক্সেই হ'ব ন। ইয়াতে ইনফাইনাইট আছে, অসংখ্য অসীম আছে, অসীমৰ লগত অসীমৰ পৰা দুটা বাদ দিলেনো কি প্ৰব্লেম হ'ব, একো নাই। আচ্ছা, তো আমি কি কৰিম, এইখিনি গুচাই এটা ৰেজিষ্টেঞ্চ দিম, সেইখিনি সেইটোৰ মান কিমান হ'ব, এইটো নেক্সট চাৰ্কিটটো হ'ব এনেকুৱা, এইটো এ এইটো বি, এই এইফালে কিমান আছে, এইফালে গোটেই মিলি কিমান ধৰিছোঁ মই, গোটেই মিলি ধৰিছোঁ এক্স, এইটো হ'ল এইবিলাক মোৰ চি, এইবিলাক চি দে, এইবিলাক চি, বুজি পাইছেনে? আচ্ছা চাবা এতিয়া কাহিনী কেনেকুৱা হয়। এতিয়া মোৰ বৰ্তনী হৈছে এইটো, এইফালে যিমানকেইটা আছে গোটেইখিনি মিলি মই এক্স ধৰিছোঁ। এতিয়া চোৱা এইটো আৰু এইটো কিহত আছে, এইটো আৰু এইটো কিহত আছে, পেৰালেল ন, এইটো আৰু এইটো সমান্তৰালভাৱে আছে। ধাৰক সমান্তৰালভাৱে থাকিলে ইহঁতৰ সমতুল্য ধাৰকত্ব কিমান হয়, চিধা চিধি যোগ, বুজি পাইছেনে? আচ্ছা এইটো চাৰ্টত লাগিলে লিখি ল'বা, তো এই দুটা মিলি আমি কিমান পাম, এই দুটা মিলি পাম আমি চি প্লাছ এক্স। তো ইয়াতে নেক্সট যিটো চাৰ্কিট হ'ব এইটো এ এইটো বি, এইটোৰ মানটো চি আছে, এই দুটা মিলি কিমান পাম, দুটা মিলি আমি পাম চি প্লাছ এক্স, চি প্লাছ এক্স। এতিয়া চোৱা এই দুটা কিহত আছে, এই দুটা আছে চিৰিজত, চিৰিজত থাকিলে সমতুল্য ধাৰকত্ব কেনেকৈ ওলায়, হৈছেনে? আচ্ছা চিত্ৰৰ পৰা চাবা, চিত্ৰৰ পৰা এ আৰু বি মাজৰ মুঠ ধাৰকত্ব বা সমতল ধাৰকত্ব কিমান হ'ব, এই দুটা মিলি কিমান হ'ব, ওৱান বাই চি ই ইজ ইকুৱেল টু ওৱান বাই চি প্লাছ ওৱান বাই চি প্লাছ এক্স। এইটো ধৰিব পাৰিছানে, দুটা ধাৰক দুটা চিৰিজত থাকিলে ওৱান বাই আহে। আচ্ছা তো আমি এল চি এম ল'ম, কিমান হ'ব, চি হ'ল ইন টু চি প্লাছ এক্স, ওপৰত হ'ব চি প্লাছ এক্স প্লাছ চি, তো কিমান হ'ল, এইটো মই উল্টাই দিওঁ, উল্টাই দিলে কেনেকুৱা হ'ব, এইটো চি ইজ ইকুৱেল টু ওপৰত হ'ব চি হ'ল ইন টু চি প্লাছ এক্স, তলত হ'ব এক্স প্লাছ টু চি, এইটো আমাৰ ইকুৱেশ্যন নম্বৰ ওৱান। চোৱা গোটেই বৰ্তনীৰ ধাৰকত্ব আমি কিমান কিমান পালোঁ, সমতুল্য ধাৰকত্ব চি হ'ল ইন টু চি প্লাছ এক্স ডিভাইডেড বাই এক্স প্লাছ টু চি। এতিয়া চোৱা ফাৰ্ষ্টৰ লাইনটো আমি কি লিখিছোঁ, গোটেই বৰ্তনীৰ ধাৰকত্ব কিমান এক্স, এইটো কি, এইটোতো গোটেই বৰ্তনীৰ ধাৰকত্ব ন, তাৰমানে এইখিনিৰ মান কিমান এক্স, বুজি পাইছেনে? ফাৰ্ষ্টতে আমি ধৰি লৈছোঁ গোটেইখিনিৰ মান এক্স, তাৰপিছত আমি কি কৰিছোঁ দুটা বাদ দি বাকীখিনি এক্স পাইছোঁ, তাৰপিছত আমি হিচাপ কৰিছোঁ, হিচাপ কৰি এইখিনি পাইছোঁ, তে এইখিনিকতো আমি আগতে এক্স বুলি কৈয়ে থৈছোঁ ন। এতেকে চাবা, এতেকে এক্স ইজ ইকুৱেল টু, এতিয়া আমি চি নিলিখোঁ, কি লিখিম, এক্স, এক্স কিমান হ'ব, ইয়াত হ'ব চি স্কুৱেৰ প্লাছ চি এক্স, এক্স প্লাছ টু চি কিমান হ'ব, বজ্ৰপূৰণ কৰিলে চি স্কুৱেৰ প্লাছ চি এক্স ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ টু চি এক্স, টু চি এক্স। তো
ইয়ারপরে আমি কি কি পাম? এটা কাম করে এইবিলাক এফালে লৈ যোৱা, কিমান হ'ব? এক্স স্কুয়ার প্লাস টু সি এক্স মাইনাস সি এক্স মাইনাস সি স্কুয়ার ইজিকাল টু জিরো ইমপ্লাইজ এক্স স্কুয়ার প্লাস সি এক্স মাইনাস সি স্কুয়ার ইজিকাল টু জিরো। এতিয়া চোৱা এইটো কেনেকুৱা সমীকৰণ আহিছে, এইটো কোয়াড্রেটিক ইকুয়েশন আহিছে, দ্বিঘাত সমীকৰণ আহিছে। দ্বিঘাত সমীকৰণ তোমালোকে জানা ন, এ এক্স স্কুয়ার প্লাস বি এক্স প্লাস সি ইজিকাল টু জিরো, এইটো কি কয়? কোয়াড্রেটিক ইকুয়েশন, দ্বিঘাত সমীকৰণ। তো এইটো এটা দ্বিঘাত সমীকৰণের নিচিনা হৈছে। ইয়াতে এর মান কিমান আমার? ওয়ান, ওয়ান ইন্টু এক্স স্কুয়ার প্লাস সি এক্স, বি মানে কিমান? সি হয়েছে না? এই সমীকরণটার সমাধান কিমান হব? এই সমীকরণটার সমাধান কিমান? এক্স ইজিকাল টু মাইনাস বি প্লাস মাইনাস রুট ওভার বি স্কোয়ার মাইনাস ফোর এ সি ডিভাইডেড বাই টুয়াইস এ। এইটো আচ্ছা, ইয়াতে তুলনা করলে চাচুন, এইটো সমীকরণক যদি মই ইয়ার লগত তুলনা করো কি পাম? এর ঠাইত মোর এখন কি আছে, এ ইজিকাল টু ওয়ান, তাহলে এইটুক মানে ওয়ান ইন্টু এক্স স্কোয়ার লিখব পাৰিম, এ ইন্টু এক্স স্কোয়ার, তো এর মানে ওয়ান। ইয়াতে আছে বি এক্স, বি এক্সর লগত আছে বি, মোর এক্সর লগত আছে সি, তো বি ইজিকাল টু কিমান হব? সি। আচ্ছা সি মানে কিমান? সি মানে হব মাইনাস সি স্কোয়ার, মাইনাস সি স্কোয়ার। এই সমীকরণটোর সমাধান কিমান হব লিখু, উপরের সমীকরণের সমাধান সমাধান কিমান হব? এক্স ইজিকাল টু মাইনাস বি, মাইনাস বি মানে মোৰ কিমান ইয়াতে? সি। আচ্ছা আগতে লিখিল মাইনাস বি প্লাস মাইনাস ৰুট অভাৰ বি স্কোয়ার মাইনাস ফোর এ সি ডিভাইডেড বাই টু আইছে মাইনাস বি মানে কিমান? বি মানে সি প্লাস মাইনাস বি স্কোয়ার মানে সি স্কোয়ার মাইনাস ফোর ইন্টু এ মানে ওয়ান, সি মানে কিমান? মাইনাস সি স্কোয়ার, মাইনাস সি স্কোয়ার ডিভাইডেড বাই টু ইন্টু এ মানে ওয়ান, হয়েছে না? আচ্ছা সাবা ইমপ্লাইজ, এইটোৰ পিছত ইমপ্লাইজ এক্স ইজিকেল টু কিমান হ'ব? মাইনাছ চি প্লাছ মাইনাছ চি স্কুৱাৰ এ মাইনাছ আৰু এ মাইনাছ প্লাছ প্লাছ ফ'ৰ চি, ফ'ৰ চি স্কুৱাৰ ডিভাইডেড বাই টু, তো কিমান পাম? মাইনাছ চি প্লাছ মাইনাছ ৰুট অভাৰ ফাইভ সি স্কোয়ার ডিভাইডেড বাই টু। এইটো কেনেকে লিখিব পাৰিম? মাইনাস সি প্লাস মাইনাস ফাইভ, ফাইভ নহয় সি রুট ওভার ফাইভ ডিভাইডেড বাই টু। আচ্ছা এক্সর মান পালো আমি এখানে, এতিয়া প্লাস মাইনাস আছে, এতেকে এক্স ইজিকাল টু দুটা মান পাম, এতেকে এক্স ইজিকাল টু হয় এনেকুৱা হ'ব মাইনাস সি প্লাস সি রুট ওভার ফাইভ ডিভাইডেড বাই টু, নহলে এক্স ইজিকাল টু এনেকুৱা হ'ব মাইনাস সি মাইনাস সি রুট ওভার ফাইভ ডিভাইডেড বাই টু। এইটো দুটা মান পালো, এতিয়া এনসার কোনটো হ'ব? এতিয়া চোৱাচোন দুটার ভিতৰত প্লাস পজিটিভ এনসার কার আহিব? ইয়াতে চোৱা এইখিনিও পজিটিভ নেগেটিভ, এইখিনিও নেগেটিভ, তো এইটোর ওভারঅল এনসার কি আহিব? নেগেটিভ আহিব, এইটোর ওভারঅল এনসার নেগেটিভ আহিব, এক্সর মান নেগেটিভ আহিব। এক্স কি? এক্স হচ্ছে গোটেই সার্কিটটোর মোট ধারকত্ব, তো মোট ধারকত্ব কেতিয়াবা ঋণাত্মক আহিব পাৰিব জানো? নোৱাৰে। তো ইয়াতে আমি চাম এইটো এক্সর মান নেগেটিভ, তো এইটো এনসার নহব,
এইটো এনসার মান পজিটিভ আহিব। সির মান তুমি যিকোনো রাখা, সির মান তুমি যিকোনো রাখা, কিমান হব? মই সাপোজ সির মান টু রাখিলো, এতে কিমান হব? মাইনাস টু প্লাস টু ইনটু রুট ওভার ফাইভ, মানে রুট ওভার ফাইভ মানে টুর উপর ধরা, মানে টু টু টুয়ে ধরলো, তেতিয়ালে কি হব? টু ইনটু টু ফোর, এতে আছে মাইনাস টু, কিমান হব? তথাপি পজিটিভ আহিব। তো আমার এনসার হব ফাইনাল যেটো এনসার, এইটো হব আমার এনসার। বুঝি পাইছা নে? আচ্ছা চাই লো একবার। নেক্সট নেক্সট আচ্ছা সাপোজ এটা আরো একটা প্রবলেম দিও, দুই নম্বর। ইনফাইনাইট লৈকে আছে, এইটো মোৰ এ, এইটো বি, ইয়াতে দিছে। তো ফাৰ্ষ্ট আমাৰ কাম কি চলিউশ্যন? ফাৰ্ষ্ট ধৰা হ'ল গোটেই বৰ্তনীৰ ধাৰাগত এক্স, এইটো মোৰ ফাৰ্ষ্ট কাম। ছেকেণ্ড কাম কি? ইয়াতে পুনৰাবৃত্তি হৈ থকা ইউনিট বিচাৰি উলিয়াব লাগে। পুনৰাবৃত্তি হৈ থকা এতিয়া চোৱা চাৰ্কিট একে যেন লাগিছে, অলপমান ডিফাৰেঞ্চ আছে। ডিফাৰেঞ্চ কি? আগতে ইয়াতেও এটা আছিলে, তো আমাৰ ৰিপিটিং ইউনিট এইটো আছিলে, এতিয়া আমাৰ ৰিপিটিং ইউনিট এইটো, এইটো বাৰে বাৰে এইটো ৰিপিট হৈছে। চোৱা, এইটো এক জোৰ, এইটো এক জোৰ, এইটো এক জোৰ, ইয়াৰ পিছত এইটো এক জোৰ ন? তো আমাৰ ছেকেণ্ড কাম কি? এটা ইউনিট বাদ দি বাকিখিনিৰ আমি কিমান ধৰি ল'ম? এক্স, গোটেই বৰ্তনীৰ এক্স, দুটা বাদ দিলে তথাপিও গোটেই বৰ্তনীৰ এক্সেই হ'ব। তো ইয়াতে সেই লাইনটো ইয়াতে লিখি ল'বা, বুজিছেনে? ছেম লাইন ইয়াতে আকৌ একবাৰ লিখি ল'বা। তো ইয়াৰ চাৰ্কিটটো কেনেকুৱা হ'ব তেতিয়াহ'লে? ইয়াৰ চাৰ্কিটটো কেনেকুৱা হ'ব? ইয়াৰ পিছৰ যিটো চাৰ্কিট সেইটো আকৌ ইয়াৰ পিছৰখিনি, এইটোতো প্ৰথম গোট, প্ৰথম গোট বাদ দি বাকী ইয়াৰ পিছৰখিনি যিকোনো এটা ধৰা, এইটো হৈছে মোৰ এক্স, পিছৰখিনি এক্স, এইটো আছে, এইটো আছে। এতিয়া এইটো আৰু এইটো কিহত আছে? ছিৰিজ। চোৱা, একে এমাউণ্ট অফ কাৰেণ্ট যাব বা চাৰ্জ যাব, এইটো আৰু এইটো ছিৰিজ, এইটো আৰু এইটো ছিৰিজ হ'লে ইহঁতৰ ইকুইভেলেণ্ট কিমান হ'ব? ইহঁতৰ ইকুইভেলেণ্ট কিমান হ'ব? এই দুটা মিলি আমি এইটো ধৰিছোঁ, এইটো কিমান হ'ব? চি এক্স ডিভাইডেড বাই চি প্লাছ এক্স। এইটো জানা নে নাই? দুটা ৰেজিষ্টেন্স, দুটা কেপাচিটেঞ্চ যদি ছিৰিজ থাকে, এইটো ধৰা চি ওৱান, এইটো চি টু, তো ইয়াৰ ইকুইভেলেণ্ট কিমান হ'ব? ওৱান বাই চি ই ইজ ইকুৱেল টু ওৱান বাই চি ওৱান প্লাছ ওৱান বাই চি টু, তো চি ওৱান চি টু, চি ওৱান প্লাছ চি টু, এইটো ওৱান বাই চি ই। তো উল্টাই দিলে কিমান হ'ব? সি ইজ ইকুয়াল টু সি ওয়ান সি টু বাই সি ওয়ান প্লাস সি টু। তো এতে ডাইরেক্ট লিখেছো, এইটু মোর সি, এইটু মোর সি এক্স বাই সি প্লাস এক্স, হয়েছে না? এতেকে গোটেই বর্তনীর রোধ কেন ধারকত্ব কিমান হব? এর আগে এইটু লাইন লিখিবা, ধারাগত কিমান হব? এই দুটা কিহত আছে? এই দুটা আছে প্যারালেল, প্যারালেল থাকিলে মোৰ ধারাগত সি টোটেল প্লাস হব,
एलसीएम लो सी प्लस एक्स तो किमान हो सी होल इनटू सी प्लस एक्स डिवाइडेड इन प्लस सी एक्स सी प्लस एक्स ऊपर हो सी स्क्वायर प्लस सी एक्स प्लस सी एक्स एटो होल आमी हिसाब करि पुआ मोट धारकत्व किंतु एटो तो ऑलरेडी आमी एक्स धरि लैछु ना এতিয়া আমি কি লিখিম হিচাপ কৰি পোৱা মুঠ ধাৰকত্ব সমান সমান এক্স এইখিনি লিখা আগতে আচ্ছা দেয়াৰফৰ এক্স ইজ ইকুৱেল টু কিমান হ'ব চি স্কুৱেৰ প্লাছ টু চি এক্স ডিভাইডেড বাই চি প্লাছ এক্স তো কেলকুলেট কৰিলে কিমান হ'ব এক্স স্কুৱেৰ প্লাছ চি এক্স ইজ ইকুৱেল টু চি স্কুৱেৰ প্লাছ 2cx গোটেইখিনি এফালে আনা এক্স স্কুৱেৰ প্লাছ চি এক্স মাইনাছ টু চি এক্স মাইনাছ চি স্কুৱেৰ মাইনাছ চি স্কুৱেৰ তো কিমান হ'ব এক্স স্কুৱেৰ মাইনাছ চি এক্স মাইনাছ চি স্কুৱেৰ ইজ ইকুৱেল টু জিৰ' আচ্ছা এইটো আমাৰ দীঘা সমীকৰণ হৈ গ'ল এতিয়া সেই আগৰ নিচিনাকৈ চেম কাহিনী চেম কাহিনী এইটো আমাৰ দীঘা সমীকৰণ এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চিৰ নিচিনা হৈছে তো ইয়াতে আমাৰ লিখি লওঁ লাগিলে ইয়াত এ ইজ ইকুৱেল টু ওৱান বি ইজ ইকুৱেল টু চোৱা কিমান মাইনাছ চি বি ইজ ইকুৱেল টু মাইনাছ চি আৰু চি ইজ ইকুৱেল টু মাইনাছ চি স্কুৱেৰ এতিয়াকে এক্স ইজ ইকুৱেল টু কিমান হ'ব দেয়াৰফৰ এইটোৰ পৰা এক্স ইজ ইকুৱেল টু কিমান হ'ব মাইনাছ বি প্লাছ মাইনাছ ৰুট অভাৰ বি স্কুয়ার মাইনাস ফোর এ সি ডিভাইডেড বাই টুয়াইস এ মাইনাস বি মানে কি বি মানে হয়েছে মাইনাস সি তো মাইনাস সি প্লাস মাইনাস রুট ওভার বি স্কুয়ার বি মানে মাইনাস সি হোল স্কুয়ার মাইনাস ফোর ইন্টু ওয়ান ইন্টু সি মানে মাইনাস সি স্কুয়ার মাইনাস সি স্কুয়ার চোৱা এইটো স্কুৱেৰ কিন্তু বাহিৰত নহয় এইটো স্কুৱেৰ ভিতৰত কাৰণ চিৰ মান এইটো চিৰ মানৰ ভিতৰতে স্কুৱেৰ আছে আচ্ছা ডিভাইডেড বাই টু ইনটু ওৱান কিমান হ'ব এইটো চি প্লাছ মাইনাছ চি স্কুৱেৰ ইনটু প্লাছ ফ'ৰ চি স্কুৱেৰ ডিভাইডেড বাই টু এনচাৰ প্ৰায় আগৰ নিচিনাই আহিব ইয়াৰ পৰা আমি কি লিখিব পাৰিম চি প্লাছ মাইনাছ এইটো কিমান হ'ব ফাইভ চি স্কুৱেৰ ৰুট অভাৰ ফাইভ চি স্কুৱেৰ বাই টু তো ইয়াৰ পৰা ইজ ইকুৱেল টু চি প্লাছ মাইনাছ চি ৰুট অভাৰ ফাইভ বাই টু ন আচ্ছা চাবা এক্স ইজ ইকুৱেল টু কিমান হ'ব এক্সৰ মান তেতিয়াহ'লে দুটা পাম এটা হৈছে চি প্লাছ ফাইভ ৰুট অভাৰ চি ডিভাইডেড বাই টু আৰু এটা পাম এক্স ইজ ইকুৱেল টু এক্স ইজ ইকুৱেল টু চি মাইনাছ ফাইভ ৰুট অভাৰ চি ডিভাইডেড বাই টু প্লাছ মাইনাছ আছে ন একবাৰ প্লাছ ল'ম একবাৰ মাইনাছ ল'ম আচ্ছা তো এনচাৰ আমাৰ যোনটো বেছি পজিটিভ সেইটো ল'ব লাগিব ৰাদাৰ দেন নেগেটিভ ওৱান যিটো অলপ নেগেটিভ আছে এতিয়া চোৱা ইয়াৰ আগত আমাৰ অপশ্যন নাছিল ইয়াৰ আগত আমাৰ অপশ্যন নাছিল এটা আছিলে এনেকুৱা অপশ্যন আৰু এটা আছিলে আচ্ছা এইটো মোৰ ৰং হৈছে দেই ফাইভ বাহিৰত নাহিব চি টুহে বাহিৰত আহিব
तो सी टू ही बाहर तो जी टू आम पजिटिव हम सीट आम एनसर बुझे ना जी टू बेसि पजिटिव हम अच्छा तो यू हल आम एक धरण क्वेश्चन जैक आम कैसा इनफाइनाइट नेटवर्क इनफाइनाइट सर्किट बुली कैसा इतना आम चम नेक्स्ट टाइप अफ प्रब्लेम सीट से वायर कनेक्ट प्रब्लेम ये जो उठा ला अच्छा वायर कनेक्ट प्रब्लेम नेक्स्ट टाइप वायर कनेक्शन वायर कनेक्शन प्रॉब्लम अच्छा वायर कनेक्शन प्रॉब्लम भर इतने तार तमाने ऑलरेडी कनेक्ट करा थके बुझे के प्रॉब्लम चाह लगिले एनका टाइप प्रॉब्लम सके देखा पैसा इतना मैं जो कह अच्छा गोटे कटार धर सी मैं जो कह तीनोटा रेजिस्टेंस तीनोटा धारक समतुल्य धारकत्व कि तुम कह सर गोटे कटा सी सीरीज आसे तो एन्सार हम सी बाय थ्री किंतु एनेकवा टाइप प्रॉब्लम तार कनेक्ट करा थके केनेकवा कनेक्ट करा थके तार सबा एनेकवा एनेकवा थाकिबो आरो एनेकवा थाकिबो एटु धरा बी एटु धरा ए एते किमान हबो एते कुनटु सीरीज कुनटु पैरेलल धरिबो नरा तो एनेकवा प्रॉब्लमर क्षेत्र तुम कि लगे फार्ष्ट एट लाइन लिख ल मैं जैसे तुम केपासीटर पढ़ाई फार्ष्टते कैसी कारत यू मेन पॉइंट से यू मैं जो कैसा इतना कारत जो धारक रोधक आवेशक इत्यादि नाथा तं तार प्रति अंश विभवर परमाण एक थके ये लिख ला स्टार मार्क कर लिखी लबा कोनो तारत जदि रोधक कमा धारक कमा आवेशक आदि एको आदि उपादान ना थाके तेंते तारर एटु एनको आसे सागे दि लबा दे तारर प्रतिटु अंहत विभवर परिमाण एके थाके लाइन तो लिखी ला लाइन टे कि बुझा से मैं इतने कम आगते लाइन तो लिखी ला चाह लारत जदि रोधक धारक आवेशक आदि उपादान ना थाके तं तार प्रति अंश विभवर परमाण एक थके तो एनका प्रब्लेम देखा पाबा फार्ष्ट कि ए बिंदु जिको दो बिंदुर मजत तो दी ना तो एट बिंदुर विभव तुम भि धरी लबा आन तो बिंदुर विभव तुम जीरो धरी लबा बुझे पासने मैं धरी लैस ए बिंदुर विभव भि बी बिंदुर विभव शून्य इतना यह लाइनटे कि कैसे चुना यह लाइन तो अर्थ से जनक यू ए बिंदुर विभव कि भि इतना मैं जो कह ए बिंदुर विभव कि ए बिंदुर विभव भि हम किए हम इते जो भि ए तार मजद एक ना चुना इते भि हम इते इते भि हम कारण ये रास्त मजद रेजिस्टेंस ना रोध केपासीटेन्स ना इंडक्टर ना एक ना तो इते कि हम भि इते
ইয়াতে কিমান হ'ব ভি ইয়াতে কিমান হ'ব ভি ইয়াতে কিমান হ'ব বা ইয়াতে কিমান হ'ব এই আপটো তুমি চোৱা আঙুলি লৈ যোৱা যিমানখিনিলৈকে একো নোপোৱা ইয়াতে ভি এইফালে কিমান হ'ব এইটো পিছত চাম আমি এইফালে ছাইডত কিমান হ'ব ভি আচ্ছা ঠিক তেনেকুৱা ইয়াতে বিভৱ কিমান শূন্য তো আহা এইফালে তাৰ ছাৰ একো নাই মানে কেপাচিটেন্স ৰেজিষ্টেন্স একো নাই ইয়াতেও জিৰো ইয়াতেও জিৰো ইয়াতেও জিৰো ইয়াতেও জিৰো কাম শিক এতিয়া তুমি এটা এটা ৰেজিষ্টেন্স আনা আৰু উঠাই আনা বহুৱা মই এ আৰু বি বিন্দুটো লিখি ল'লোঁ এইটো মোৰ এ বিন্দু এইটো মোৰ বি বিন্দু চলিউশ্যন চলিউশ্যন চাবা মই যদি কওঁ এই যোনটো ধাৰক এই ধাৰকটো কাৰ মাজত আছে তুমি কি ক'বা এইফালে আছে ভি এইফালে আছে জিৰো তো কি ক'বা ভি আৰু জিৰো বিভৱবিধৰ মাজত আছে এই ধাৰকটো তো এইটো এইটো মোৰ ভি এইটো মোৰ জিৰো তো ইয়াৰ মাজতে আছে এইটো ধাৰক ন আচ্ছা এটাৰ হিচাপ হ'ল এতিয়া এইটোৰ হিচাপ চোৱা ই কাৰ কাৰ মাজত আছে ইয়াৰ চেম কাহিনী একফালে জিৰো একফালে ভি তো ই জিৰো আৰু ভিৰ মাজত আছে ঠিক আছে ইও জিৰো আৰু ভিৰ মাজত আছে ইয়াত আহা ইয়াৰ এইফালে কিমান শূন্য এইফালে কিমান ভি এইটো ধাৰকো কাৰ কাৰ মাজত আছে ভি আৰু শূন্যৰ মাজত আছে তো ইয়াতো আঁকা তিনিটা তিনিটাৰ ধাৰকত্ব কিমান চি টোটেল ধাৰকত্ব কিমান হ'ব এই তিনিওটা কিহত থাকিব পেৰালেল এতেকে সমতুল্য ধাৰকত্ব বা মোৰ ধাৰকত্ব কিমান হ'ব চি ইজ ইকুৱেল টু কিমান হ'ব এইকেইটা পেৰালেল আছে কিমান হ'ব চি প্লাছ চি প্লাছ চি সমতুল্য ধাৰকত্ব হ'ব থ্ৰাইছ চি ই কিন্তু এই তাৰ নাথাকিলে তাৰ নাথাকিলে এনচাৰ হ'লে হয় চি বাই থ্ৰী ন আচ্ছা তো এনেকুৱা টাইপৰ প্ৰব্লেম পৰীক্ষাত আহে মাজে মাজে এইবিলাক চাই থবা আচ্ছা আৰু এটা চোৱা এই কথাখিনি লিখি ল'বা খুবেই ইম্পৰ্টেণ্ট নেক্সট প্ৰব্লেম চাবা এইটো দিয়া আছে এইটো দিছে চাৰিটা এটা দিছে এনেকৈ আৰু এটা দিছে এনেকৈ পইণ্টটো দিছে এইটো এ এইটো বি আচ্ছা এনেকুৱা প্ৰব্লেম চালে মই ফাৰ্ষ্ট কি কৰিব কৈছোঁ ফাৰ্ষ্ট কৰিবা এটা বিন্দুৰ বিভৱ ভি ধৰিবা এটা বিন্দুৰ বিভৱ শূন্য ধৰিবা তো মই এ বিন্দুৰ বিভৱ ভি ধৰিলোঁ বি বিন্দুৰ বিভৱ শূন্য ধৰিলোঁ এতিয়া চোৱা সেই আগৰ কাহিনী ইয়াতে ভি ইয়াতেও ভি ইয়াতেও ভি মাজত একো নাই একো নাই একো নাই একো নাই ইয়াতে হ'ব ভি আচ্ছা ইয়াতে জিৰো একো নাই ইয়াতে ইয়াতে আছে জিৰো তোমাৰ দুটা পইণ্ট এইটো মোৰ এ যাৰ বিভৱ ভি এইটো মোৰ বি যাৰ বিভৱ শূন্য এতিয়া চোৱা এই তিনিটা কাৰ কাৰ মাজত আছে এই তিনিটা এক তিনিটাৰ ভি আৰু জিৰোৰ মাজত এই তিনিটা আছে তো মই একেলগে বহাওঁ তিনিটা এইটো কাৰ কাৰ মাজত আছে এইটো জিৰো আৰু ভিৰ মাজতে আছে এইটো কিমান হ'ব ওপৰত আছে তিনিটা চি এই তিনিটা চিৰিজত আছে ওপৰৰ তিনিটাৰ সমতুল্য ধাৰকত্ব কিমান হ'ব তোমাৰ এ
এইটো কিমান হ'ব তিনিটা আছে সি এইটো হ'ব সি বাই থ্ৰী এইটো হ'ব সি এতেকে টোটেল কিমান হ'ব দেয়াৰফৰ সি ইজ ইকুৱেল টু এইটোৰ এইটো পেৰালেল আছে তো সি প্লাছ সি বাই থ্ৰী থ্ৰী ল এল চি এম ল'লে থ্ৰী থ্ৰাইচ সি প্লাছ সি ফ'ৰ বাই থ্ৰী অফ সি তো এনচাৰ কিমান পালোঁ আমি সি ই ইজ ইকুৱেল টু ফ'ৰ বাই থ্ৰী অফ সি হৈছেনে আচ্ছা চাই লওঁ একবাৰ লাষ্ট আৰু এক ধৰণৰ আছে এইটো আৰু এটা প্ৰব্লেম আছে চাই ল'ব একবাৰ ওৱান টু থ্ৰী আচ্ছা দেখা যায় নে নাই নহ'লে আকৌ কষ্টখিনি বেকাৰ যাব হাঁ দেখা যায় আচ্ছা এইটোত দিছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা ছয়টা ইয়াৰ পৰা লৈ দুটাৰ এইফালে দিছে তাৰপিছত এটাক বাদ দি ইয়াৰ পৰা এনেকুৱা আকৌ ইয়াৰ পৰা লৈ ইয়াতে দিছে হৈছেনে এইটো পইণ্ট এ এইটো পইণ্ট বি চাবা মই এ পইণ্টৰ পটেঞ্চিয়েল ধৰি ল'লোঁ ভি বি পইণ্টৰ পটেঞ্চিয়েল ধৰি ল'লোঁ মই শূন্য আচ্ছা ইয়াতে যদি ভি হয় ইয়াতো ভি ইয়াতো ভি ন' ডাউট ইয়াতেও ভি আচ্ছা ইয়াতে জিৰো তো ইয়াতে জিৰো এইফালে কি হ'ব নাজানো ন চাবা ইয়াতে আৰু এটা নতুন পইণ্ট ধৰিব লাগিব সেইটো এইটো এইটো পইণ্ট মই ধৰি ল'লোঁ এক্স ইয়াৰ পটেঞ্চিয়েল কিমান এক্স ইয়াৰ যদি পটেঞ্চিয়েল এক্স হয় ইয়াৰ যদি পটেঞ্চিয়েল এক্স হয় ইয়াতো কিমান হ'ব ইয়াতো এক্স ইয়াতো এক্স ইয়াতো এক্স ইয়াতো এক্স ইনফেক্ট ইয়াতো এক্স চাই লোৱা ইয়াতো যদি এক্স হয় ইয়াতে এক্স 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 ইয়াতো এক্স ইয়াতো এক্স তো ইয়াতে আমাৰ তিনিটা পইণ্ট তো মই ধৰি লৈছোঁ এইটো মোৰ এ ইয়াতে আছে বি মাজত আছে এক্স মাজত আছে এক্স এতিয়া আমি এটা এটা আনিম আৰু উঠাই আনিম চোৱা এইটো কাৰ কাৰ মাজত আছে এক্স আৰু ভিৰ মাজত আছে ন এইটো পটেঞ্চিয়েল ভি এইটো পটেঞ্চিয়েল শূন্য এইটো কাৰ মাজত আছে এইটো এক্স আৰু ভিৰ মাজত আছে তো এক্স আৰু ভিৰ মাজত এইটো মই বহালোঁ এইটো কাৰ মাজত আছে এইটো এক্স আৰু ভিৰ মাজত আছে এইটোৰ হিচাপ হৈ গ'ল এইটোৰ হিচাপ চোৱা এইটো কাৰ কাৰ মাজত আছে এইটো ভি আৰু এক্সৰ মাজত আছে চেম এইটোৰ হিচাপে হৈ গ'ল এইটো চোৱা এই দুটা চোৱা এইফালেও এক্স এইফালেও এক্স চাবা যেতিয়া এনেকুৱা পাবা নহয় যে কোনো কেপাচিটেঞ্চ বা ৰেজিষ্টেঞ্চ ৰেজিষ্টেঞ্চত যেতিয়া আমি পঢ়িম তেতিয়াও এই চেম কাহিনী হ'ব যেতিয়া দুয়ে মূৰৰ পটেঞ্চিয়েল চেম থাকিব দুয়ে মূৰৰ বিভৱ চেম থকা মানে তাৰ মাজেদি কোনো কাৰেণ্ট ফ্ল' নহয় কোনো চাৰ্জ ফ্ল' নহয় তেতিয়া চোৱা ইয়াৰ মাজেদি যদি কোনো চাৰ্জ ফ্ল'ই নহয় তেতিয়াহ'লে ই জমা কৰি কি ৰাখিব ই জমা কৰি ৰাখিব নোৱাৰে বুজাইছেনে তাৰমানে এই দুটাৰ হিচাপ নহ'ব এইফালেও এক্স এইফালেও এক্স আচ্ছা চোৱা আদান ক'ৰ পৰা ক'লৈ ফ্ল' হয় কাৰেণ্ট ক'ৰ পৰা ক'লৈ ফ্ল' হয় কাৰেণ্ট উচ্চ বিভৱৰ পৰা নিম্ন বিভৱলৈ ফ্ল' হয় আৰু ইলেক্ট্ৰন নিম্ন বিভৱৰ পৰা উচ্চ বিভৱলৈ ফ্ল' হয় এতিয়া বিভৱৰ পৰিমাণ যদি চেম থাকে একে থাকে যদি ইয়াতো যিমান বিভৱ ইয়াতো সিমান বিভৱ তো ইয়াৰ মাজেদি আদান চলাচল নকৰে
ন তো আদান চলাচল যদি নকৰে এই দুটাৰ হিসাব নাই এই দুটাৰ নথকাৰ নিচিনা বুজিছেনে নেক্সট আহিব এটো এটো কাৰ কাৰ মাজত আছে এক্স আৰু বিৰ মাজত আছে এইটো মোৰ হৈ গ'ল এটা আছে তিনিটা এটা আছে তিনিটা ন সি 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 এইটো হৈছে তোমাৰ ইকুইভেলেন্ট চাৰ্কিট কেনেকুৱা হ'ব তিনিটা মিলি কিমান পাম থ্ৰী চি পেৰালেলত আছে যিহেতু এইটো মোৰ থ্ৰী চি এইটো মোৰ চি তো ইকুইভেলেন্ট কিমান হ'ব চি ইজ ইকুৱেল টু থ্ৰী চি ইনটু চি থ্ৰী চি প্লাছ চি তো থ্ৰী চি স্কুৱেৰ বাই ফ'ৰ চি এটা এটা কেনচেল তো চি ইকুইভেলেন্ট আমি পালোঁ থ্ৰী বাই ফ'ৰ অফ চি এইটো এনচাৰ তো আশা কৰোঁ চবেই বুজি পাইছে এইখিনি মানে এটা খালি অলপ দুটা তিনিটামান কথা মনত ৰাখিব লাগে বাকী প্ৰব্লেম চল্ভ বুজি পাইছানে একবাৰ গুৰিৰ পৰা ভালকৈ চোৱা আৰু নিজে নিজে প্ৰেক্টিচ কৰা বুজি পাইছানে প্ৰেক্টিচ কৰি বেলেগ বেলেগ আৰু চাৰ্কিট লোৱা যিকেইটা তোমাৰ কিতাপত আৰু দিয়া আছে বুজি পাইছানে তোমালোকে যিখিনি কোৱেশ্যন বেংক পৰা তাতে দিয়া থাকিব পাৰে সেইবিলাক নিজে নিজে চল্ভ কৰিবা হ'বনে আজিলৈকে এইখিনি গুড নাইট